নমস্কাৰ, স্বাগতম জনাইছো এয়া দ্য প্ৰাইম টাইম শ্ব'। কালিতে আমি এটা খবৰ আপোনালোকক দিছিলোঁ যে কেন্দ্ৰীয় চৰকাৰে অৰুণাচল প্ৰদেশৰ পৰা অসমলৈকে পথ পৰিবহণ ব্যৱস্থা শক্তিশালী কৰিবলৈ কুচকাৱাজ চলাইছে। ইয়াৰ মাজতেই কেন্দ্ৰীয় চৰকাৰে ব্ৰহ্মপুত্ৰ নদীৰ গৰ্ভত 14.85 কিলোমিটাৰ দীঘল সুৰংগ নিৰ্মাণৰ সিদ্ধান্তত মঞ্জুৰি দিছে। দেশত প্ৰথমবাৰলৈ নদীৰ গৰ্ভত নিৰ্মাণ হ'বলগীয়া এই টানেল পূব চীনৰ টাইহু জলাশয়ৰ তলেৰে নিৰ্মাণ কৰা 10.79 কিলোমিটাৰ টানেলতকৈ দীঘল হ'ব বুলি প্ৰকাশ পাইছে। কেন্দ্ৰীয় চৰকাৰে অসমৰ গহপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথ 52ৰ পৰা নুমলীগড়ৰ ৰাষ্ট্ৰীয় ঘাইপথ 37ক সংযুক্ত কৰিবলৈ ব্ৰহ্মপুত্ৰৰ তলেৰে 4-লেনযুক্ত সুৰংগ নিৰ্মাণৰ সিদ্ধান্তত মঞ্জুৰি দিছে। কোৱা হৈছে যে পথ পৰিবহণ তথা ৰাজমাৰ্গ মন্ত্ৰালয়ৰ সাৰ্বজনীন উপক্ৰম ৰাষ্ট্ৰীয় অৱসংৰচনা বিকাশ নিগম লিমিটেড NSTC NSIDCLয়ে আমেৰিকাৰ কোম্পানীয়ে দাখিল কৰা নদীৰ তলত নিৰ্মাণ কৰিবলগীয়া ডিটেইল প্ৰজেক্ট ৰিপৰ্টত ইতিমধ্যেই মঞ্জুৰি দিছে। এইখিনিলৈকে আমি কালি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, ঠিকেই আছিল, আৰু তেতিয়া আমি জলসম্পদ অভিযন্তাৰ সৈতেও কথা পাতিছিলোঁ আৰু তেওঁ উল্লেখ কৰিছিল যে সৈনিক বা সেনাৰ বাবে এইটো অত্যন্ত সুবিধাজনক হ'ব, কিন্তু সাধাৰণ লোকৰ বাবে ই কিমান সুবিধা আগবঢ়ায় তাত প্ৰশ্নবোধকৰ অৱতাৰণা কৰে তেওঁ। এতিয়া ছ'চিয়েল মিডিয়াত সকলো সৰব হৈ পৰিছে এই বিষয়টোক লৈ। ছ'চিয়েল মিডিয়াত সকলোৱে আলোচনা কৰিছে আৰু সমালোচনাও কৰিছে ভাৰতীয় জনতা পাৰ্টীক। প্ৰশ্ন কেইটামান উত্থাপন কৰিছে ছ'চিয়েল মিডিয়াত যে বছৰি 2 কোটি চাকৰি ক'ত ক'ত, ব্ৰহ্মপুত্ৰৰ খনন কি কৰিলে, এক্সপ্ৰেছ হাইৱে নিৰ্মাণ ক'ত কৰিলে, টুইন টাৱাৰ নিৰ্মাণ হ'লনে, স্মাৰ্ট চিটি হ'লনে, যোৰহাট মাজুলীৰ সংযোগী দলংখনো হ'লনে, জাগৃতৰ কাগজকল দুটাও সম্পূৰ্ণ হ'লনে, মানে যিখিনি আধৰুৱা অৱস্থাত আছিল, যি অচলা অৱস্থা আছিল সেইখিনি দূৰ হ'লনে, চেমিকল হ'লনে, অত্যাৱশ্যকীয় সা সামগ্ৰীৰ অভূতপূৰ্ব মূল্যবৃদ্ধি হ্ৰাস হ'লনে, এই প্ৰশ্নসমূহ এতিয়া ছ'চিয়েল মিডিয়াত বিভিন্নজনে উত্থাপন কৰিছে আৰু সেই সন্দৰ্ভতে আমি আলোচনা কৰিম আজি দ্য প্ৰাইম টাইম শ্ব'ৰ আৰম্ভণিতে। মই স্বাগতম জনাইছোঁ কংগ্ৰেছৰ তৰফৰ পৰা উপস্থিত আছে দিগন্ত চৌধুৰী আৰু ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা উপস্থিত আছে মুখ্য মুখপাত্ৰ ৰূপম গোস্বামী। দুয়োজনকে মই স্বাগতম জনাইছোঁ। প্ৰথমে মই কংগ্ৰেছ দলে এই ক্ষেত্ৰত কি ক'ব বিচাৰে, দিগন্ত চৌধুৰীৰ প্ৰতিক্ৰিয়া জানি ল'ব বিচাৰিছোঁ। ধন্যবাদ জনাই মই আপুনি কৰা প্ৰশ্নটোৰ উত্তৰ দিব বিচাৰিছো। ইতিমধ্যে বিজেপি চৰকাৰৰ যিখিনি প্ৰতিশ্ৰুতি তেওঁলোকে দিছিল, সেই যিখিনি প্ৰতিশ্ৰুতি পালন তেওঁলোকে নকৰিলে আপুনি আপোনাৰ বক্তব্যতে আপুনি দাঙি ধৰিছে, গতিকে সেইখিনি মই পুনৰাবৃত্তি নকৰো। বিজেপি চৰকাৰখনে 2014ত আপোনাৰ মোদী চৰকাৰখন গঠন হোৱাৰ পিছতে আৰু 2016 চনত সৰ্বানন্দ সোণোৱাল নেতৃত্বে যিখন চৰকাৰ অসমত হ'ল, তেওঁলোকে যিবিলাক প্ৰতিশ্ৰুতি দিছিল, যিবিলাক প্ৰতিশ্ৰুতি দি পেলাই তেওঁলোকে ৰাইজক মন জয় কৰি পেলাই চৰকাৰলৈ তেওঁলোক মানে দখল কৰিছিল, তাৰে কোনকেইটা প্ৰতিশ্ৰুতি তেওঁলোকে পালন কৰিলে, পালন নকৰাৰ এই গোটেই প্ৰতিশ্ৰুতিখন অসমৰ শিক্ষিত জনসাধাৰণৰ আগত মানে পৰিষ্কাৰ হৈ আছে আৰু তাৰে ফলত মানে ফলশ্ৰুতিতে ছ'চিয়েল মিডিয়াতে সকলো সমাজৰ সকলো স্তৰৰ ব্যক্তিয়ে সমালোচনা কৰিবলৈ বাধ্য হৈছে যে যিখন চৰকাৰে স্থল যোগে আপোনাৰ মানে এক্সপ্ৰেছ হাইৱে বনাম বুলি কৈছিল, নদী মানে ব্ৰহ্মপুত্ৰ নদী মানে দুই পাৰেদি সেইখন পূৰণ নকৰি পেলাই তেওঁলোকে এটা টানেল বনাব আপোনাৰ আমেৰিকাৰ মানে যুক্তৰাজ্যৰ টেকনলজিৰ সহায় লৈ পেলাই, গতিকে এই ধৰণৰ কথাবিলাক আবহাৱা কৰি তেওঁলোকে এটা চমক সৃষ্টি কৰি পেলাই এটা ৰাজনৈতিক মূলাভাৰ আদায় কৰাৰ কাৰণে এইটো এটা অপচেষ্টা আহে। যিখন আপোনাৰ নিবাতী ঘাটৰ পৰা মাজুলীলৈ আপোনাৰ দলঙৰ নিৰ্মাণৰ কথা আছিল, আধাৰশিলা স্থাপন কৰিলে তদানীন্তন আপোনাৰ মন্ত্ৰী, সেই আধাৰশিলা আধাৰশিলা হৈ ৰ'ল, তাতে এছৰ পৰা আপোনাৰ ইটাও নপৰিল, গতিকে এই গোটেই মানে তেওঁলোকৰ যিখিনি ভেলকিবাজি, সেই ভেলকিবাজিখিনি পৰিষ্কাৰ হোৱাৰ পিছত ৰাইজে বুজি পাইছে যে তেওঁলোকে তেওঁলোকৰ কথা আৰু কামৰ মাজত অফুৰন্ত মানে তফাৎ আছে। ৰূপম গোস্বামী আছে বিজেপিৰ মুখ্য মুখপাত্ৰ। ৰূপম গোস্বামী ডাঙৰীয়া, আপোনালোকৰ কথাৰ ফুল যায় বুলি কৈছে কংগ্ৰেছে এই সমগ্ৰ বিষয়টো। ৰূপম গোস্বামী ডাঙৰীয়া, শুনিছে আপুনি? ৰূপম গোস্বামী ডাঙৰীয়া, প্ৰশ্নটো হ'ল বানপানীৰ সমস্যা সমাধান কৰিব পৰা নাই বুলি কৈছে সকলোৱে, মথাউৰি কেইটাই ভালকৈ মেৰামতি কৰিব পৰা নাই, আকৌ 4-লেনযুক্ত সুৰংগ বনোৱাৰ কথা তেওঁলোকে কৈছে। তুমি কথাকেইটা আজি যিখিনি কথা কল হয়, আপুনিও কলে যে এইখিনি প্ৰতিশ্ৰুতি হোৱা নাই, দৰাচলতে এইবিলাক কাম শাসন কৰিয়ে থব লাগিছিল। এইবিলাক আজি কংগ্ৰেছে যিমানবোৰ কাম নকৰিলে
সেই কামবোৰ আমি এতিয়া কৰিব লগা হৈছে আৰু ৰোম ওয়াজ নট বিল্ট ইন এ ডে আজি তেওঁ যদি ভাবিছে যে এনেকে টিকিলি মাৰি দিলে টুইন টাৱাৰ খাৰা হৈ যাব সেইবিলাক আচলতে প্ৰতিশ্ৰুতি দিয়ে আৰু তেনেধৰণৰ কামবিলাক নহয় চিন্তাধাৰা আজি ব্ৰহ্মপুত্ৰৰ ওপৰত কিমান কিখন দলং হ'ল আজি লাইন হ'ল ৰেল লাইনত ইলেক্ট্ৰিফিকেশ্যন হ'ল নতুনকৈ কিমান ৰেল লাইন সংযোগ কৰিলে এই কথাবিলাক তেওঁলোকে চিন্তা চৰ্চা কৰিব লাগে তাৰ উপৰিও মেডিকেল কলেজ সাতখনৰ পৰা এতিয়া কিমান জনসাধাৰণে জানে আৰু যে আজি দুৰ্নীতিৰ যিটো কথা দুৰ্নীতিৰ কাৰণে এ পি এছ চি বিধ্বংস হৈ গ'ল এখন ৰাজ্যৰ এডমিনিষ্ট্ৰেশ্যনৰ ব্ৰহ্মপুত্ৰৰ তলেদি আপোনালোকে সুৰংগ নিৰ্মাণৰ কথা কৈছে কিন্তু ব্ৰহ্মপুত্ৰত চি প্লেনৰ কথা কিন্তু আপোনালোকে আজিৰ পৰা দুই তিনি বছৰ আগতে কৈছিল সেয়া জানো হল বাস্তৱত সেই প্ৰশ্নটো বহুতে উত্থাপন কৰিছে প্ৰতিশ্ৰুতি দিছিলো এইবিলাক আপুনি কি ভাবে নেকি চি প্লেন এদিনতে লেণ্ডিং হ'ব পাৰে জনসাধাৰণে কথাবিলাক বুজি পায় কিন্তু কংগ্ৰেছ দলে বুজি নাপায় আজি আজি তাৰিখত কংগ্ৰেছ দলে কি কৰিলে তেওঁলোকে ইয়াতে বাঙ তেওঁলোকে ইয়াতে সত্ৰৰ মাহ ৰাখিবলৈ চেষ্টা কৰিলে তেওঁলোকে বিদেশী বহিলে তাত কোনো ধৰণৰ তেওঁলোকে ব্যৱস্থা গ্ৰহণ নকৰিলে এইবিলাক কাম কংগ্ৰেছে কৰিব লাগিছিল আজি তাৰিখত আমি সুধিব নালাগে জনসাধাৰণে বুজি পায় কংগ্ৰেছৰ হাতত আজি ইছ্যু নাই আজি মই এতিয়া মূল কথালৈ আপোনাৰ আহিছো এই যিটো সুৰংগৰ কথা কৈছে এইটোক আমি আদৰ এইটো প্ৰতিৰক্ষাৰ ক্ষেত্ৰত কংগ্ৰেছ দলে এইটো কিয় ক্ৰিটিচাইজ কৰিছে মই বুজি পোৱা নাই তেওঁ তাৰমানে কংগ্ৰেছ দলৰ যিটো কথা ওলাই আছে যে ছোনিয়া গান্ধী ডাঙৰীয়া চাইনাৰ লগত এটা সু সম্পৰ্ক আছে গতিকে এনেধৰণৰ কাম হলে প্ৰতিৰক্ষা ভাৰতবৰ্ষ শক্তিশালী হ'ব সেইটো কংগ্ৰেছ দলে বেয়া পাইছে নেকি গতিকে এই কথাবিলাক ইয়াৰ পৰা স্পষ্ট এইটো ক্ষেত্ৰত মই ভাবো কংগ্ৰেছ দলে হওক বা যিকোনো দলে হওক যিহেতু ভাৰতবৰ্ষ দল ইয়াত আমি ক্ৰেডিট ল'বলৈ আমি যোৱা নাই কিন্তু এই কামটো প্ৰতি গতিকে এই ক্ষেত্ৰটোত কংগ্ৰেছে সদায় আদৰণি জনাব লাগিছিল এই চাইনাৰ লগত চাইনাৰ লগত আপুনি কব এতিয়া আপুনি সেই যেতিয়া চাইনাৰ লগত যুদ্ধ হৈছিল যুদ্ধ হোৱাৰ সময়ত তেওঁলোকৰ প্ৰাক্তন সভাপতি ৰাহুল গান্ধীয়ে কিয় কি কৈছিলে যে সকলে কিহৰ কাৰণে অস্ত্ৰ নোলোৱাকে গৈছিল তেওঁৰ সেইখিনিও সম্যক জ্ঞান নাই যে যিখন চুক্তি ভাৰত আৰু চাইনাৰ মাজত তেওঁলোকৰ চুক্তিখনৰ বিষয়েও তেওঁলোকৰ জ্ঞান নাই হ'ব তেওঁলোকে এতিয়া কোনো ধৰণৰ কথা কোৱাৰ আচলতে তেওঁলোকৰ কোনো যুক্তিযুক্ত ৰূপম গোস্বামীয়ে স্পষ্ট ৰূপত প্ৰতিৰক্ষাৰ ক্ষেত্ৰত তেওঁলোকে কাম কৰি আছে আপোনালোকে প্ৰতিৰক্ষা শক্তিশালী হোৱাটো নিবিচাৰে হেনো নাই আমি আমি মানে পূৰ্ণ সৰ্চৰে আপোনাৰ তেখেতৰ মানে বক্তব্যক আমি গ্ৰহণযোগ্য নহয় বুলি জনাইছে এইকাৰণে আজি তাৰিখত ভাৰতবৰ্ষত বিজেপি নেতৃত্বাধীন নৰেন্দ্ৰ মোদী চৰকাৰ আছে গালৱান ভেলিত কি হ'ল কোনে মাটি এৰি দিলে যি মাটিত ভাৰতৰ সেনাই পেট্ৰলিং কৰি আছিল তাৰ পৰা তেওঁলোকে কেলে পিছু আহিব লগা হ'ল সেই জবাব তেওঁলোকে দিব লাগিব দুই বছৰ আগত ডোকলামত কি হৈছিল তাৰ জবাব তেওঁলোকে দিব লাগিব আমি কেতিয়াও কোৱা নাই যে দেশৰ আভ্যন্তৰীণ মানে সুৰক্ষাৰ ক্ষেত্ৰত আমি আপোচ কৰিম আমি আদৰণি জনাইছো কিন্তু কথাটো হৈছে এনেকুৱা ধৰণৰ এটা আত্যাধুনিক কাম তেওঁলোকে ইলেকশ্যনৰ পূৰ্বে যে তেওঁলোকে মানে ভাবি পালে এই যোৱা চাৰি বছৰ তেওঁলোকে শুই আছিল নেকি ওঠৰবাৰকৈ আপোনাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই চীনৰ
রাষ্ট্রপতি জিনপিংৰ লগত সাক্ষাৎ হৈছিল, তেওঁলোকে আলোচনা হৈছিল, বাইলেটেল টক্স হৈছিল, কি কৰি আছিল তেওঁলোকে সেইখিনি সময়ত জবাব দিয়ক তেওঁলোকে। আহমেদাবাদত, গান্ধীনগৰত কি কৰিছিল আপোনাৰ চাইনাত, চেন্নাইত তেওঁলোকে স্পষ্টীকৰণ দিয়ক প্ৰত্যেকটো কথা। তেওঁলোকৰ প্ৰধানমন্ত্ৰী, আমাৰ প্ৰধানমন্ত্ৰীয়ে কৈছে যে কোনো আমাৰ মাটি ধুমোৱা নাই, কিন্তু তেওঁলোকৰ বৈদেশিক মন্ত্ৰী এটা কথা কয়, তেওঁলোকৰ প্ৰতিৰক্ষা মন্ত্ৰী আন এটা কথা কয়, এইবিলাক কথা তেওঁলোকে পৰিষ্কাৰ কৰক দেশবাসীক, তাৰপিছত তেওঁলোকে মানে নীতি জ্ঞান দিব আহিব। ৰূপম গোস্বামী, ৰূপম গোস্বামী ডাঙৰীয়া, ৰূপম গোস্বামী, ৰূপম গোস্বামী আপুনি শুনিছে? নাই, তেখেত বিৰাট এক্সাইটেড হৈছে আৰু হয় হয় হেল্ল' হয় শুনি আছো আমি, হয় তেখেত বৰ এক্সাইটেড হৈছে আৰু মই ভাবো ইয়াত এক্সাইটেড হবলগীয়া একো বিষয় নাই বা ইমান খংখৰ বিষয় নাই, কিন্তু তেখেতে যে প্ৰতিৰক্ষাৰ বিষয়টোক আদৰণি জনাইছে তাক মই ভাল পাইছো। তাত আমি ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশে তেখেতক যথেষ্ট ধন্যবাদ দিছে, হয়তো তেখেতে গৈ পেলাই কংগ্ৰেছ দলৰ কাৰোবাৰ গালিও খাব পাৰে, তথাপিও তেখেতৰ যে এইখিনি সৎসাহস হৈ পেলাই তেখেতে কলে সেইটোক আমি আদৰণি জনাইছো। আৰু তেখেতে যে আজি কলে ইলেকশ্যনৰ আগত, এইটো ভাৰতবৰ্ষৰ বিষয়, ভাৰতবৰ্ষৰ ইলেকশ্যন নাই, ইলেকশ্যন হৈ গ'ল 19, গতিকে এইটো চীন আৰু ভাৰতবৰ্ষৰ এতিয়া সম্পৰ্কটো বিঘ্নিত হৈছে, গতিকে এই বিষয়টো তেখেতে ইলেকশ্যন কেন্দ্ৰিক বুলি কোৱাটো 4 বছৰে কি কৰি আছিলে এইটো বৰ হাস্যকৰ বিষয়। আচলতে তেখেতৰ কথাখিনিত মই কোনো যুক্তি দেখা নাই আৰু জনসাধাৰণে ইতিমধ্যে জানে যে আজি কৰোণাই হওক বা আজি যিবিলাক বিষয়বস্তুৰ ক্ষেত্ৰত ভাৰত চৰকাৰে কেনেধৰণে টেকেল কৰিছে, আজি বিশ্বত মোদীজীৰ যিটো, অকল আমি কোৱা কথা নহয়, আজি বিশ্বই কৈ আছে মোদীজীৰ নেতৃত্বত, আজি আপুনি হুৰ আপোনাৰ চেয়াৰমেন আজি ভাৰতবৰ্ষৰ পৰা পাতিছে, কিমান গৰ্বৰ কথা। এই কথাবিলাক তেওঁলোকে কেনে অনুধাৱন নকৰে, আজি তেওঁলোকে অকণমান সস্তীয়া ৰাজনীতি কিয় কৰি থাকে? মানে আমি এতিয়া ৰূপম গোস্বামী ডাঙৰীয়া পোনপটীয়াকৈ কওঁ যে আপোনালোকৰ ইয়াত অন্য কোনো ধৰণৰ চমক দিয়াৰ ইচ্ছা নাই, মাত্ৰ প্ৰতিৰক্ষা দিশটো শক্তিশালী কৰাৰ বাবে আপোনালোকে এইখিনি প্ৰয়াস কৰিছে, নহয় জানো? নিশ্চিতভাৱে এইটো প্ৰতিৰক্ষাৰ দিশ আমি আদৰণি জনাইছো, ইয়াত লৈ পেলাই আমি বিৰাট হৈচৈ কৰি থকা নাই নহয়, কাৰণ এনেকুৱা কাম আমি আৰু বহুত কৰিছো। আজি চাওক, অসমৰ মই এটা সৰু উদাহৰণ দিছো, আজি অৰ্থনীতিৰ বাবে অসমৰ ডাবলিং অফ ৰেল লাইন কিমান ইম্পৰ্টেণ্ট আছিলে, সেইটো আমি কৰি দিলো, এইটো কিমান দিনৰ এক সমস্যা আছিলে, গতিকে টান টান সমস্যাবিলাক আমি সমাধান কৰিছো। আজি সত্ৰবিলাকৰ পৰা বেদখল কোনে কৰিলে, আজি কাজিৰঙাৰ পৰা বেদখল কোনে কৰিলে, এই গোটেই কথাবিলাক তেওঁলোকে কিয় নকৰিলে, কোনে হাত দিছিলে? আজি 70 বছৰ, আপোনাক মই আৰু এটা কথা কওঁ, 1947 1 rupee = $1 আছিল, তাৰমানে আমাৰ অৰ্থনীতি আমেৰিকাৰ লগত সমান আছিলে। হয়, আমি বুজি পাইছোঁ ৰূপম গোস্বামী ডাঙৰীয়া, আমি সেইখিনি বুজি পাইছোঁ। আজিৰ মূল বিন্দুটোলৈ আকৌ এবাৰ আহিছোঁ, মই আপোনালোকক বিদায় জনাব লাগিব, বহুখিনি তথ্য আপোনালোকৰ পৰা ললোঁ। এতিয়া ৰাইজে মাত্ৰ এটা কথা কৈছে যে 2016ত আপোনালোকে কৈছিল যোৰহাটৰ পৰা মাজুলীলৈ দলং নিৰ্মাণৰ কথা, সেইটোও হ'ব লাগে, সেইসমূহো সমানে হ'ব লাগে, প্ৰতিৰক্ষা দিশত গুৰুত্ব দিয়ক, সেইটো ভাল কথা, সেইটো আমাক লাগিবই দেশৰ সুৰক্ষাৰ বাবে, কিন্তু আন আন যিসমূহ কাম আধৰুৱা হৈ আছে বা সম্পূৰ্ণ হোৱা নাই বা কাম আৰম্ভই হোৱা নাই, সেইখিনি ক্ষেত্ৰতো যদি আপোনালোকে অলপ ক্ষিপ্ৰ গতি লৈ ভাল পাম বুলি কৈছে জনসাধাৰণে। নিশ্চয় নিশ্চয়, আমি জনসাধাৰণক আমি এইটো প্ৰতিশ্ৰুতি দিছোঁ। আৰু আপুনি মাজুলী, মই নিজে মাজুলীৰ ল'ৰা, মাজুলী আৰু যোৰহাটৰ সংযোগী দলং নিশ্চিতভাৱে হ'ব, এইটো যিসকলে জানে তেওঁলোকে জানে কি কাৰণে ডিলে হৈছে, গতিকে অকণমান মই কংগ্ৰেছৰ মানুহখিনিক অধ্যয়ন কৰি আহি তক্ষত আহিলে ভাল বুলি মই ভাবোঁ। ধন্যবাদ জনাইছোঁ ৰূপম গোস্বামীকো, ধন্যবাদ জনাইছোঁ, লগতে মই দিগন্ত চৌধুৰী ডাঙৰীয়াকো ধন্যবাদ জনাইছোঁ, দুয়োগৰাকীয়ে এইখিনি তথ্য দিলে বা এইখিনি কথা সদৰি কৰিলে আমাৰ সন্মুখত। আমিও আশা কৰিছোঁ জনসাধাৰণৰ কাম হওক, প্ৰতিৰক্ষাৰ দিশৰো কাম হওক ভালদৰে। এতিয়া আজিৰ দিনটোৰ আন এটা গুৰুত্বপূৰ্ণ বিষয়লৈ আগবাঢ়িব বিচাৰিছোঁ, বানপানী। বানপানী এতিয়া হাহাকাৰ লগাইছে সমগ্ৰ অসমজুৰি, পাহাৰৰ পৰা নামি অহা পানীৰ ঢলৰ মাজত আবদ্ধ হৈ পৰিছে এজন লোক, তাৰপিছতেই অন কেমেৰা বানৰ সোপাল ফুটত উঠি গ'ল সেই লোকজন। ক'ত এই শিহৰণকাৰী ঘটনা সংঘটিত হৈছে প্ৰথমে এই ৰিপৰ্ট চাই লওক। অন কেমেৰা এক শিহৰণকাৰী দৃশ্য,
পানির কোবাল হন এখন পকি দেওয়াল পার হই জলপ্রপাতৰ দৰে ভূ হৈ নামি আহিছে পানী আৰু পানীৰ এই ঢৌৰ মাজত দেৱালখনৰ কাষতে অতি বিপদ সংকুলভাৱে আছে এজন লোক পাৰত এটাক মানুহৰ হৈছে কিছু সময় তেনেকৈ গ'ল পানীৰ ঢৌৰ মাজত কোনো নেদেখা হ'ল মানুহজনক আৰু তাৰ পিছতে হঠাতে ঘটি অঘটন কোবাল ফুটে উটুৱাই লৈ গ'ল মানুহজনক পাৰৰ মানুহবোৰে চাই থকাতে থাকিল পানী ঢলে মানুহজনক উটুৱাই নি ক'ৰবাত পোৱা লাগিল ভাৰত ভূটান সীমান্তৰ দৰঙাগিৰি দৃশ্য এয়া দৰঙা নৈৰ মাজতে আছে ভাৰত ভূটান সীমান্তৰ দেশ কৰা এইখন পকী দেৱাল দৰঙা নদীৰে ভূটানৰ পৰা উটি অহা কাঠ ধৰে স্থানীয় লোকে কাঠ ধৰিবলৈকে সীমান্ত দেৱালখনৰ কাষতে আছিল এইজন লোক কিন্তু হঠাতে দৰঙা নৈৰে আহিল পানীৰ ঢল লোকজনে কিবা তলুষিত কৰাৰ আগতেই বিপদজনকভাৱে বন্দী হৈ পৰিল দৰঙাৰ প্ৰবল শোকৰ মাজত আৰু দৰঙাৰে বৈ অহা এটা কাঠৰ টুকুৰাই সংঘটিত কৰিলে অঘটনটো কাঠ ধৰিবলৈ গৈ কাঠৰ টুকুৰাৰ জোৰতে লোকজন উটি গ'ল দৰঙাৰ কোবাল স্থানীয় লোকৰ মাজত হাহাকাৰ কিন্তু তুলসিব পৰাৰ আগতেই লোকজনক উটুৱাই নিলে বহু দূৰলৈ কিছু দূৰ উটুৱাই নিয়াৰ পিছত মূৰমূৰ্ষ অৱস্থাত স্থানীয় লোকে উদ্ধাৰ কৰিলে লোকজনক দৰঙাৰ ভয়ংকৰ ৰূপবন্দী হ'ল কেমেৰা মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী নিউজ 18 অসম নৰ্থ ইষ্ট কেৱল এই অঞ্চলতেই যে এনে অৱস্থা হৈছে তেনে নহয় ৰাজ্য কেইবাটাও প্ৰান্ততে কি ভয়ংকৰ অৱস্থা আমি কেইটামান মুহূৰ্তৰ পাছতে কাজিৰঙালৈ যাম পোনপটীয়া সম্প্ৰচাৰত কিন্তু তাৰ পূৰ্বে জনাই দিব বিচাৰিছোঁ কাজিৰঙাত এতিয়া কেনে এক বিধ্বস্তময় অৱস্থা বানৰ কবলত পৰি উদ্যানখনত এতিয়ালৈকে 51টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে কাজিৰঙা ব্যাঘ্র প্রকল্পৰ অন্তর্গত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 100% এলেকা এতিয়া জলমগ্ন হৈ পৰিছে দিশহৰা হৈছে উদ্যানখনৰ বন্যপ্ৰাণী প্ৰথমে এই ৰিপৰ্ট আগবঢ়াই লৈছোঁ তাৰ পাছতে আমি পোনপটীয়া সম্প্ৰচাৰ যাওঁ গভীৰ সংকটত কাজিৰঙাৰ বন্য জন্তু দিক বিদিক হেৰুৱাই ৰাষ্ট্ৰীয় উদ্যানৰ বন্য জন্তু ওলাই আহিছে জনাঞ্চললৈ ক'ৰবাত যদি বাঘ সোমাইছে মানুহৰ পাকঘৰত আন ক'ৰবাত আকৌ গড়ে আশ্ৰয় লৈছে বাৰীৰ পিছফালে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰতো বিচৰণ বন্য জন্তুৰ অৰ্থাৎ বন্য জন্তুৰে সহাৱস্থান কৰিব লগা হৈছে কাজিৰঙাবাসীয়ে আহাৰ মাহৰ দ্বিতীয়টো বানত ৰাষ্ট্ৰীয় উদ্যানখনৰ 100% এলেকা প্লাবিত হাইলেণ্ডত আশ্ৰয় লৈছে গড়ে এই দৃশ্য বন্দী হয় নিউজ 18ৰ কেমেৰাত ইফালে কাজিৰঙাৰ দাঁতিকাষৰীয়া বাঘমাৰীত পাকঘৰত সোমাল বাঘ প্ৰবীণ বৰা নামৰ লোকজনৰ ঘৰৰ পাকঘৰত আশ্ৰয় এটা ঢেকীয়াপতীয়া বাঘৰ বানত ককবকাই আশ্ৰয় বিচাৰি জনাঞ্চলত অৱস্থান বাঘটোৰ মঙলবাৰে নিশা গৃহস্থই বাঘটো প্ৰত্যক্ষ কৰি বন বিভাগক অৱগত কৰে নিশাই বাসগৃহ এৰি অন্য স্থানত আশ্ৰয় গ্ৰহণ কৰে গৃহস্থ মই পাকঘৰৰ দুৱাৰখন আমাৰ খোলা আছিল বানপানী হোৱাৰ কাৰণে তো মই 3 ফুট ডিফাৰেঞ্চত মানে প্ৰত্যক্ষ কৰোঁ যে বাঘটো তাত বহি আছে বহি পেলাই শিৱালমুখে বহি থকাৰ কাৰণে মই লগে লগে দুৱাৰ বন্ধ কৰি আকৌ ঘৰত সোমাই পিছত আমাৰ চিভিল এছ ডি অ' আৰু আমাৰ ডাইৰেক্টৰ মহোদয়ে ক'লে যে আপোনালোকে ঘৰটো এৰি দিয়ক ঘৰৰ পৰা ওলাই দিয়ক কাৰণ ৰাতি তাত অলপ বিপদজনক হ'ব আজি ট্ৰেংকুলাইজ কৰি পেলাই বাঘটো ধৰা হৈছে এইটো প্ৰায় 2 বছৰৰ তলৰ পৰা হ'ব এতিয়া আমি CWRC বৰজুৰি তালৈ ল'ব তাতে প্ৰাথমিক ট্ৰিটমেণ্ট কৰিব সুস্থ হ'লে আমি সিদ্ধান্ত ল'ম এইটো নেচাৰেলি ৰিলিজ কৰি দিবৰ কাৰণে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ইতিমধ্যেই বানৰ কবলত পৰি এই পৰ্যন্ত 51টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে উদ্ধাৰ কৰা হৈছে 120টা বন্য জন্তু
বানত ক্ষতিগ্রস্ত হয়েছে 173টা বন শিবির। কাজিরঙ্গাৰ পৰা বিতুপন বৰা আৰু কলিয়াবৰৰ পৰা দীপাকৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট। উদ্যানখনত এতিয়ালৈকে 51টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে, 171টাৰো অধিক বন শিবিৰ পানীৰ তলত আছে। এই সমগ্র অবস্থাৰ মাজত বন্য জীৱ জন্তুসমূহে পকপকাই থাকিবলগীয়া হৈছে, বন্য জীৱ জন্তুৰ হাহাকাৰ হৈছে আৰু বন্য জীৱ জন্তু মানুহৰ বাসস্থানলৈ ওলাই আহিছে। মানুহৰ এতিয়া পানী থান অচোৱা অৱস্থা, ক'ত থাকিব তেওঁলোকে? চৌদিশে কেৱল পানী, পানীৰে সকলো একাকাৰ হৈ পৰিছে। এক হাহাকাৰ পৰিৱেশ বৰ্তমান কাজিৰঙাত। কালিলৈকে ৰাষ্ট্ৰীয় ঘাইপথছোৱা সম্পূৰ্ণ ডুবি আছিল, আজি কিছু পৰিমাণে পানী কমিছে, কিন্তু এতিয়াও আশংকা আঁতৰা নাই। কাজিৰঙাৰ সামগ্ৰিক পৰিৱেশ কেনেকুৱা? আমাৰ প্ৰতিনিধি বিতুপন বৰা লাইভত আছে কাজিৰঙাৰ পৰা। কাজিৰঙাৰ কাষৰ এখন গাঁৱত তেওঁ উপস্থিত আছে, সবিশেষ জনাব বিতুপনে। বিতুপন, হয় প্ৰাঞ্জল, মই আছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া অঞ্চল মাজ লাইনত আছোঁ। মই মাজ লাইনৰ কিছু দৃশ্য দেখুৱাম। যিহেতু দ্বিতীয়টো বানে সমগ্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান প্লাৱিত কৰিলে, লগতে জনাঞ্চল বনাঞ্চল সকলোতে বৰ্তমান পানী। মই দেখুৱাই আছোঁ এইটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া বৰবিল আৰু 37 নম্বৰ যি সংযোগী এটা পথ, ইয়াত এতিয়া সম্পূৰ্ণ অঞ্চল বৰ্তমান পানী হৈ আছে। যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বৰ্তমান দ্বিতীয়টো বানে সমগ্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰায় 100% প্লাৱিত কৰিলে, লগতে দাঁতিকাষৰীয়া সমূহ গাঁও প্লাৱিত কৰিলে, দাঁতিকাষৰত লাগি থকা আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত যি ভয়াৱহতাৰ সৃষ্টি কৰিলে বানে, সেই বানত প্ৰায় 66টা বন্যপ্ৰাণীৰ ইতিমধ্যে মৃত্যু হৈছে। ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰোঁতে 12টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে ইতিমধ্যে। আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এই গাঁওবাসীৰ প্ৰতি বছৰে এনেধৰণৰ পৰিস্থিতিৰ সন্মুখীন হৈ আহিছে। আৰু বৰবিল গাঁও যিখন 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথটোৱেদি বৰবিল গাঁৱলৈ যায়, সেই গাঁওখনত প্ৰায় 600টা পৰিয়াল আছিল। গোটেই 600 পৰিয়াল উঠি আহি এতিয়া 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত তেওঁলোকে আশ্ৰয় ল'ব লগা হৈছে। মই দেখুৱাইছোঁ সামগ্ৰিক দৃশ্য। তেওঁলোকে এইটো আচলতে এটা পথ আছিল, যিটো পথ সম্পূৰ্ণ বৰ্তমান পানীৰ তলত ডুব গৈ আছে। এই পথেৰে এতিয়া নাৱেৰেহে অহা যোৱা কৰিব লগা হয়। যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কিছু পৰিমাণে বৰ্তমান বান পৰিস্থিতি সুস্থিৰ অৱস্থালৈ আহিছে, লাহে লাহে পানী কমিছে, হয়তো আৰু এসপ্তাহৰ ভিতৰত সেই গাঁওখনৰ লোকসকলৰ ঘৰ বাৰী পানীৰ পৰা ওলাব, তাৰপিছত তেওঁলোক ইয়াৰ পৰা যাব পাৰিব। মোৰ লগত ইয়াৰ স্থানীয় লোক এজন আছে, মই তেওঁৰ ওচৰলৈ আহিম। পৰিয়ালটো এতিয়া 600মান হ'ব। দুৰ্ভাগ্যজনক অৱস্থা এতিয়া বৰ্তমান কাজিৰঙাত। ইফালে বন্য জীৱ জন্তুসমূহ যিহেতু ওলাই আহিছে মানুহৰ ঘৰৰ চৌহদলৈকে, আৱাসিক অঞ্চলসমূহলৈ, তাৰ বাবে অধিক আশংকা এক পৰিৱেশৰ সৃষ্টি হৈছে সকলোৰে মাজত। কিন্তু যিটো বাঘ, ঢেকীয়াপতি এটা বাঘ যিহেতু আহি পেলাই এঘৰ লোকৰ চৌহদত আশ্ৰয় লৈছিল, সেই বাঘটোক অৱশেষত ট্ৰেংকুলাইজ কৰা হৈছে, শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ অন্ত পৰিছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ব্যাঘ্ৰ প্ৰকল্পৰ দাঁতিকাষৰীয়া দেওপানীৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ প্ৰবীণ বৰাৰ পাকঘৰত মঙলবাৰে নিশাৰ পৰা আশ্ৰয় লৈ আছিল এটা ঢেকীয়াপতীয়া বাঘে। বুধবাৰে পুৱাৰ পৰা উদ্যান কৰ্তৃপক্ষ, CWRC আৰু জখলাবন্ধা আৰক্ষী ব্যস্ত হৈছিল এই বাঘটোৰ উদ্ধাৰ অভিযানত। বাঘটোৱে অৱস্থান লোৱা স্থানৰ ওচৰ চুবুৰীয়া ৰাইজৰ হানি বিঘিনি নোহোৱাকৈ বাঘটো উদ্ধাৰৰ চেষ্টা চলাই সংশ্লিষ্ট কৰ্তৃপক্ষই। প্ৰথমে প্ৰবীণ বৰাৰ বাসগৃহৰ টিনত উঠি বাঘটোৱে অৱস্থান কৰাৰ পাছত এই বাঘটোক খেদি পঠিয়াবলৈ চেষ্টা কৰে বন বিভাগে। সেই চেষ্টা বিফল হোৱাৰ পাছত বাঘটোক ট্ৰেংকুলাইজ কৰে CWRCৰ চিকিৎসকৰ দলটোৱে। তাৰপিছতে অচেতন অৱস্থাত উদ্ধাৰ কৰা হয় এই বাঘটোক। বুধবাৰে বিয়লি প্ৰায় 3 বজাত উদ্ধাৰ কৰা হয় দুবছৰীয়া বাঘটোক। পৰৱৰ্তী সময়ত বাঘটো উদ্ধাৰ কৰি লৈ যোৱা হয় পানবাৰীস্থিত CWRCলৈ। সুস্থ হ'লেই ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই বনাঞ্চলত পুনৰ মুকলি কৰি দিব এই বাঘটো। মুঠতে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে সকলোৰে মাজত এই বান পৰিস্থিতিৰ বাবে। দ্য প্ৰাইম টাইমছত আৰু বহুকেইটা খবৰ আছে, বিশেষকৈ গুৱাহাটী মহানগৰীত বানপানী কিবা প্ৰভাৱ পেলাব পাৰে নেকি সেই সন্দৰ্ভতো খবৰ আছে, লগতে আন আন প্ৰান্তৰ আৰু বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ জনাম চমু বাণিজ্যিক বিৰতিৰ পাছত। বানপানীৰ খবৰ আমি জনাম, কিন্তু বানপানী চাবলৈ গৈ জনপ্ৰতিনিধিৰ কি অৱস্থা হ'ল সেয়া এইবাৰ জনাব বিচাৰিছোঁ। ৰোষত পৰিছে সাংসদ বিধায়ক, কংগ্ৰেছৰ সাংসদ বিধায়ক বান পৰিস্থিতি চাবলৈ গৈ জনতাৰ ৰোষত পৰিছে, ইমান দিনে ক'ত আছিল তেওঁলোকে, সেই প্ৰশ্নটো জনতাই উত্থাপন কৰিছে। ক'ত এই ঘটনা সংঘটিত হ'ল,
কোন এই সাংসদ বিধায়ক চাওক অভিষেক রিপোর্ট। বান পরিস্থিতি চাবলৈ গৈছে সাংসদ আৰু বিধায়ক। কিন্তু এয়া কি, বান পরিস্থিতি চাবলৈ গৈ চৰম উত্তেজনাৰ সন্মুখীন হল সাংসদ প্ৰত্যুৎ বৰদলৈ আৰু লাহৰিঘাট সমষ্টিৰ বিধায়ক নজৰুল ইছলাম। চাওক এই দৃশ্য, প্ৰত্যুৎ বৰদলৈ আৰু নজৰুল ইছলামক ৰাইজৰ পশু খেদা। লাহৰিঘাট বিধানসভা সমষ্টিৰ অন্তৰ্গত ফুৰাগাঁৱৰ বান পৰিস্থিতিৰ বুজ ল'বলৈ গৈছিল কংগ্ৰেছী সাংসদ আৰু বিধায়ক। কিন্তু বানপীড়িত জনসাধাৰণে অঞ্চলটোত তেওঁলোকক প্ৰৱেশেই কৰিব নিদিয়ে। আৰক্ষীৰ সৈতেও খণ্ডযুদ্ধত লিপ্ত হল উত্তেজিত ৰাইজ। সমষ্টিবাসীৰ কথা, বিগত সময়ছোৱাত ক'ত আছিল এইগৰাকী সাংসদ আৰু বিধায়ক? আমি আজি কিমান বছৰ ধৰি গোলাখনে বানপানীত প্ৰত্যুৎ বৰদলৈৰ পাঁচ গোলাখনে সমস্যা সমাধান কৰি দিম। ক'ত গ'ল নজৰুল ইছলামে? পঁচিছটা বছৰ ঠগি ঠগি খেলে আমাৰ গাঁৱৰ মাটি বাৰী সম্পূৰ্ণ গুচি গ'ল। এতিয়া ইমান পাৰি আছো, তথাপিও তেওঁলোকে আমাক গুণ্ডা বাহিনীলৈ মাৰিব আহিছে, গুণ্ডালৈ আহিছে, মাৰিব পাৰে। পাছত জনসাধাৰণৰ এই ৰুদ্ৰমূৰ্তি দেখি ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে সাংসদ আৰু বিধায়ক। মৰিগাঁৱৰ পৰা পৱন জ্যোতি ডেকা, নিউজ 18, অসম নৰ্থ ইষ্ট। প্ৰত্যুৎ বৰদলৈ আৰু নজৰুল ইছলাম, এই দুগৰাকী জনপ্ৰতিনিধিৰ বিৰুদ্ধে খঙত ডিঙিৰি তোলা হৈ পৰিল ভকতগাঁওবাসী। এটা গুৰুতৰ অভিযোগ তেওঁলোকে উত্থাপন কৰিছে যে নজৰুল ইছলামে বছৰ বছৰ ধৰি সেই অঞ্চলটোৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈ আহিছে, কিন্তু আজিলৈকে কোনো কাম কৰা নাই, কেৱল ঘৰিয়ালৰ চকু পানী টুকিছে। এই ঘৰিয়ালৰ চকু পানী টুকা বিধায়কক একেকা এইবাৰ দিম বুলি তেওঁলোকে হুংকাৰো দিছে। অধিক জনাব আমাৰ সতীৰ্থ পৱন জ্যোতি ডেকাই। পৱন, পোনপটীয়া সম্প্ৰচাৰত গৈছোঁ আপোনাৰ কাষলৈ। নিশ্চয়কৈ প্ৰাঞ্জল, আজি আচলতে গণৰসৰ বলি হ'বলগীয়া হ'ল দুজনকৈ নেতা। তেখেতসকল হ'ল নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ আৰু লাহৰঘাট সমষ্টিৰ বিধায়ক নজৰুল ইছলাম। কাৰণটো হ'ল, যি সময়ত বানত কক বকাই আছে লাহৰঘাট সমষ্টিৰ ৰাইজ, সেইখিনি সময়ত তেখেতসকলৰ খবৰ ল'ব গৈছিল এই দুজন নেতা। কিন্তু জনৰসৰ বলি হ'বলগীয়া হ'ল এই দুজন নেতা। কাৰণটো হ'ল ভগ্ন মথাউৰি, দীৰ্ঘদিন ধৰি 6 কিলোমিটাৰ মথাউৰি ভাঙি থকাৰ ফলত হুৰা হুৰে ব্ৰহ্মপুত্ৰৰ পানী বুঢ়াগাঁও অঞ্চলত সোমায়, যাৰ ফলত এতিয়ালৈকে দুবাৰকৈ প্লাবিত হৈছে সেই গাঁওসমূহ। সেই যি তেখেতসকলৰ সুপ, সেই সুপ উজাৰিবলৈ গৈ আচলতে পহু খেদা দিলে দুজনকৈ কংগ্ৰেছী নেতাক, আৰু ইয়াকে লৈ সমগ্ৰ অঞ্চলত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। আৰু যি তেখেতসকলে আচলতে বুঢ়াগাঁৱলৈ গৈছিল আজি পুৱা ভাগতে, কিন্তু বুঢ়াগাঁওবাসী ৰাইজে তেখেতসকলক সোমাবলৈ হাক দিলে আৰু তেখেতসকলক তাৰ পৰা পঠিয়াই দিলে। কিয়নো সেই মই উল্লেখ কৰিছোঁৱে যে মথাউৰি, ভগ্ন মথাউৰি, যাৰ ফলত ঘনে ঘনে প্লাবিত হয় এই অঞ্চলসমূহৰ। সেই খবৰ ল'ব যোৱা এই দুজন নেতাক আচলতে পহু খেদা দিয়ে গাঁৱৰ ৰাইজে। আৰু এই তেখেতসকলৰ লগত আচলতে যি আৰক্ষী আছিল, আৰক্ষীৰ লগতো হতাহতি এটা পৰিৱেশ আহি পৰে। কিয়নো ৰাইজ শুভত উজৰি আছিল আৰু তাৰ ফলতে এই সমগ্ৰ ঘটনাটো সংঘটিত হয়। আৰু ইয়াকে লৈ এতিয়া সমগ্ৰ মৰিগাঁও তথা বুঢ়াগাঁও লাহৰিঘাটৰ বিভিন্ন অঞ্চলত এক তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। ধন্যবাদ জনাইছোঁ পৱন এইখিনি তথ্যৰ বাবে। তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, আগন্তুক দিনত তেওঁলোকে নিৰ্বাচনত ইয়াৰ ফলাফলসমূহ দিব বুলি উল্লেখ কৰিছে এই জনপ্ৰতিনিধিয়ে, ইয়াৰ ফল পাব বুলি কৈছে। আন এটা খবৰ, যিটো খবৰ এতিয়া বহু লোকৰ বাবে এক চিন্তনীয় বিষয়, ৰাজ্যত এতিয়া ঔষধৰ নাটনি হৈছে। অধিকাংশ ফাৰ্মাচীত এতিয়া নাই গ্ৰাহকে বিচৰা 70% ঔষধ। লকডাউনৰ সময়ত ঔষধৰ নাটনিয়ে চিন্তিত কৰি তুলিছে ৰাজ্যবাসী। ফাৰ্মাচীসমূহত নাই পৰ্যাপ্ত ঔষধ, গ্ৰাহকে বিচৰা 70% ঔষধেই নহয় উপলব্ধ। পুনৰ ৰাজ্যত
দেখা দিব নেকি ঔষধৰ নাটনিয়ে, কিয়নো অধিকাংশ ঔষধেই উপলব্ধ নহয় ফাৰ্মাচীসমূহত। 29 জুনৰ পৰা লকডাউন আৰম্ভ হোৱা গুৱাহাটীত প্ৰথম অৱস্থাত বন্ধ ৰখা হৈছিল মেডিচিন ডিষ্ট্ৰিবিউটৰ আৰু CNF, ফলত ৰাজ্যত দেখা দিছিল ঔষধৰ নাটনিয়ে। পৰৱৰ্তী সময়ত মেডিচিন ডিষ্ট্ৰিবিউচনৰ বাবে চৰকাৰে অনুমতি প্ৰদান কৰে যদিও ফাৰ্মাচীসমূহ সন্মুখীন হৈছে সমস্যাৰ। না, এটা মেডিসিনটো আমাৰ বেছি দরকার হয়, ধরক সুগারৰ মেডিসিনবিলাক, ইনসুলিনবিলাক, বা এটা জ্বর সর্দি তেনেকুৱা প্যারাসিটামল ট্যাবলেট বিলাকৰ দরকার হয়। ভিটামিন সি নাই এটা মার্কেটত, কতো আমি পাব পোৱা নাই, বা জিঙ্ক ট্যাবলেট পোৱা নাই, তেনেকুৱাকৈ সেইবিলাক বস্তু অলপ শর্ট হৈ আছে মার্কেটত। আন একাংশ ফার্মাসির দাবি গ্রাহকে বিচৰা 70% ঔষধেই নহয় উপলব্ধ, পর্যাপ্ত ঔষধ যোগান ধৰিব পৰা নাই হোলসেলারসকলেও। কিছুমান ঔষধ একেবারে নাই, মানে নাই, আজি মোটামুটি আপনার 20 দিনমান হয়েছে, ধরক পানবজার খুলিছে, খোলার পাছতো নাই। আমি এটা যদি বহিখনত আমি কিছুমান ঔষধ নাটনি হলে লিখি রাখো, তাহলে আমি 30% ঔষধে পাব। আমি ঔষধৰ নাটনি সম্পর্কত ইতিমধ্যে প্রতিক্রিয়া ব্যক্ত করেছে স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ও। স্বাস্থ্যমন্ত্রীর ভাষ্য অনুসরি সরকারি চিকিৎসালয়ত আছে পর্যাপ্ত ঔষধ, কিন্তু ফার্মাসীসমূহত দেখা দিয়া ঔষধৰ নাটনিয়ে দুর্ভোগ ভোগাব জনসাধারণকেই। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত গুঞ্জন কলিতা, News18, অসম নৰ্থ ইষ্ট। চৰকাৰী চিকিৎসালয়ত ঔষধ আছে কিন্তু ফাৰ্মাচীত ঔষধ নাই। আমি যোগাযোগ স্থাপন কৰিছোঁ জ্যেষ্ঠ চিকিৎসক ডক্টৰ বিকাশ ৰায় দাসৰ সৈতে। তেওঁ আমাৰ সৈতে লাইভত আছে, লগতে আমাৰ সতীৰ্থ সাংবাদিক গুঞ্জনো আছে আমাৰ সৈতে ফোন লাইনত, যিহেতু তেওঁ এই ৰিপৰ্টটো যুগুতাইছে। প্ৰথমে ডক্টৰ বিকাশ ৰায় দাস, আপোনাৰ কাষলৈ গৈছোঁ। চৰকাৰী চিকিৎসালয়ত ঔষধ আছে বুলি কৈছে হিমন্ত বিশ্ব শৰ্মাই, কিন্তু ফাৰ্মাচীত যদি ঔষধ নাথাকে সকলোৱেতো এই ঔষধ নাপাব। চৰকাৰী চিকিৎসালয়ৰ ঔষধ জানো সাধাৰণতে পাব। আচলতে ঔষধৰ বহুত ক্ষেত্ৰত এটা কাৰণৰ কাৰণে হৈছে, আমি যেনে টাউনটো আগবাঢ়িব লাগিছিল কাম কৰা নহ'ল আচলতে, কাৰণে এনেকুৱা ধৰণৰ সৃষ্টি হল। তার মুখ্য কারণ আছে যে ধরনের যাতায়াতের কারণে বা রেল কারণে ঔষধের নাটনি হল। দ্বিতীয়তে মজদুর আছে সকলবিল ঘরলে গুছি নিজের নিজের গৃহলে করলে, বহুত এনেকাও করলে, ড্রাইভার আসলে ট্ৰাকখন এৰি থৈ তেওঁলোকে নিজৰ ট্ৰাকবিলাক সেই ধাবা তেনেকুৱা ধৰণৰ মজদুৰ কাৰণে বা তেনেকুৱা কৰা মানুহৰ কাৰণেও হয় মৃত্যুবিলাক নাপালে। তৃতীয়টো ডাক ধাবাত নচলিল, সেইটো কাৰণে তেনেকুৱা। আৰু চতুৰ্থতে যিটো অলপ অলপ কিছু নেটৱৰ্কৰ অসুবিধা হৈছে, আপোনাক ধন্যবাদ জনাইছোঁ এইখিনি তথ্যৰ বাবে। মই এবাৰ আমাৰ সতীৰ্থ গুঞ্জন কলিতাৰ কাষলৈ যাব বিচাৰিছোঁ। গুঞ্জন, দুটা প্ৰশ্ন উদয় হৈছে। প্ৰথমটো প্ৰশ্ন হ'ল যে বহুতে একেলগে ঔষধসমূহ ক্ৰয় কৰিছে নেকি, যাৰ বাবে ঔষধৰ নাটনি হৈছে নেকি এই বিপদৰ সময়ছোৱাত, যেতিয়া যি সময়ত ঔষধৰ অধিক প্ৰয়োজন সেই সময়তেই ফাৰ্মাচীত ঔষধ নাই, চিন্তনীয় কথা। প্ৰাঞ্জল, আৰু এই প্ৰশ্ন এতিয়া স্বাভাৱিকতে সকলোৰে মনত উদয় হ'ব, কাৰণ সামগ্ৰীৰ বস্তু বাহানি আজি যেতিয়া নাটনি হয় তেতিয়া আমি বাতৰি কৰোঁ যে কৃত্ৰিম নাটনি হৈছে নেকি। এতিয়া ঔষধৰ ক্ষেত্ৰতো কৃত্ৰিম নাটনিৰ প্ৰসংগ আপুনি নুই কৰিব নোৱাৰে, আৰু ঔষধৰ নাটনিৰ কিন্তু আন কেইবাটাও দিশ এই মুহূৰ্তত কিন্তু পোহৰলৈ আহিছে, কেইবাটাও কাৰণ ঔষধৰ নাটনিৰ ফলত হৈছে। তাৰ পূৰ্বে এই যি কেৱল ৰাজ্যতে নহয় দেশজুৰি এতিয়া ঔষধৰ নাটনিৰ প্ৰসংগ চৰ্চা চলি আছে, আৰু সেই সময়তে এই ঔষধৰ যি এই কভিডৰ চিটুৱেশ্যন, কভিডৰ যিটো পৰিস্থিতি, তাত কিন্তু ভাৰতে এটা বিশ্বৰ ফাৰ্মাচী হিচাপে কিন্তু এটা ৰোল এটা প্লে কৰিছে, এটা ভূমিকা এটা প্লে কৰিছে, কাৰণ আমেৰিকাকে ধৰি বহু দেশক ভাৰতে এই কোভিড পেণ্ডেমিকৰ সময়ত ঔষধৰ ছাপ্লাই ভাৰতৰ পৰাই হৈ আছে। কিন্তু তেনেস্থলত আন আন ঔষধ, জীৱনদায়িনী ঔষধৰ ক্ষেত্ৰত যি অভাৱ দেখিবলৈ পোৱা গৈছে, ঔষধৰ নাটনি দেখিবলৈ পোৱা গৈছে, সেয়া উদ্বেগজনক বিষয় হিচাপে বিবেচিত হৈছে। ইতিমধ্যে মিনিষ্ট্ৰী অফ হেলথ এণ্ড ফেমিলি ৱেলফেয়াৰে এই সমগ্ৰ বিষয়টো চালি জাৰি চাবৰ বাবে ড্ৰাগ কণ্ট্ৰলাৰ জেনেৰেল অফ ইণ্ডিয়াত এই সমগ্ৰ বিষয়টো চোৱা চিতা কৰিবলৈ নিৰ্দেশ জাৰি কৰিছে, যাতে তেওঁলোকে নেশ্যনেল চেণ্টাৰ ফৰ ডিজিজ কণ্ট্ৰল, ICMR, IPA আৰু আন আন সংশ্লিষ্ট বিভাগসমূহৰ সহযোগত যাতে তেওঁলোকে সমগ্ৰ বিষয়টো তদাৰক কৰে।
কৃত্রিম নাটনিৰ কথাটো ঔষধৰ ক্ষেত্ৰত আহিব পাৰে জানো আপুনি কৃত্রিম নাটনির কথা কৈছে মোৰ প্ৰথমটো প্ৰশ্ন আছিল যে বহুতে হয়তো একেলগে ঔষধসমূহ ক্ৰয় কৰি লৈছে যাৰ ফলতে ঔষধৰ নাটনি হ'ব পাৰে কিন্তু কৃত্রিম নাটনি এতিয়া আলু আৰু পিঁয়াজৰ ক্ষেত্ৰত বা তেনেধৰণৰ সামগ্ৰীৰ ক্ষেত্ৰত মানিব পাৰি বহুতে নিজৰ মুনাফাৰ বাবে এইটো কৰে কিন্তু ঔষধৰ ক্ষেত্ৰত কৃত্রিম নাটনি কৰি কিবা জানো লাভ হ'ব পাৰে কোনো লোকৰ সেইকাৰণে এই আন আন দিশবোৰ পোহৰলৈ আহিছে কাৰণ কভিড নাইণ্টিনৰ সময়ত মহামাৰী যেনেধৰণে বিশ্বজুৰি প্ৰভাৱ বিস্তাৰ কৰিছে তাৰ ফলত বিশ্বজুৰি ছাপ্লাইৰ ক্ষেত্ৰতো ঔষধৰ ছাপ্লাইৰ ক্ষেত্ৰতো যথেষ্ট প্ৰভাৱ পৰিছে যথেষ্ট বাধাৰ সন্মুখীন ছাপ্লাইৰ ক্ষেত্ৰত হৈছে ফলত ৰ মেটেৰিয়েলবোৰ অহাৰ ক্ষেত্ৰতো অসুবিধা হৈছে তাৰ মূল্য যথেষ্ট বৃদ্ধি পাইছে প্ৰডাকশ্যনত প্ৰভাৱ পেলাইছে ফেক্টৰীসমূহ বন্ধ হৈছে ফেক্টৰীত কাম কৰা কৰ্মচাৰীসকল কভিড পজিটিভ ধৰা পৰিছে ফলত ফেক্টৰী বন্ধ কৰি দিবলগীয়া হৈছে তাৰ ফলত উৎপাদনত যথেষ্ট প্ৰভাৱ পৰা আমি দেখিবলৈ পাইছোঁ আৰু আন এটা প্ৰসংগ হৈছে যে ঔষধত ভাৰতত ব্যৱহৃত 80% ঔষধৰ ৰ মেটেৰিয়েল আহে চীনৰ পৰা সৰহসংখ্যক ৰ মেটেৰিয়েল যিহেতু চীনৰ পৰা আহে আৰু চীনৰ সৈতে যিহেতু এতিয়া সম্পূৰ্ণ যোগাযোগ বন্ধ হৈ আছে গতিকে এই যি ৰ মেটেৰিয়েলসমূহৰ ক্ষেত্ৰত ঔষধ উৎপাদন কৰিবলৈ যিসমূহ সামগ্ৰীৰ প্ৰয়োজন হয় সেই উৎপাদনৰ ক্ষেত্ৰত যথেষ্ট প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে আমি যদি বিত্তীয় বৰ্ষ 2019 বিত্তীয় বৰ্ষৰ কথা কওঁ ভাৰতে চীনৰ পৰা 17,400 কোটি টকাৰ ঔষধ বা ঔষধৰ ৰ মেটেৰিয়েল ক্ৰয় কৰিছিলে কিন্তু এইবাৰ যথেষ্ট প্ৰভাৱ ইয়াৰ ফলত পৰিছে আৰু ইতিমধ্যে ভাৰতেও কিন্তু বিকল্প চিন্তা চৰ্চা আৰম্ভ কৰিছে যি আন দেশৰ পৰা যাতে কম দামত ৰ মেটেৰিয়েলখিনি ল'ব পাৰে আৰু চীনৰ যিটো আমি কওঁ যে এপিচেণ্টাৰ কৰোনাৰ এপিচেণ্টাৰ চীন বুলি সাধাৰণতে সকলোৱে কয় আৰু চীনে যেনেধৰণে তথ্যসমূহ লুকুৱাইছে তাৰ ফলত চীনৰ বিশ্বাসযোগ্যতা কিন্তু কিছু ক্ষেত্ৰত লাঘৱ হৈছে সেয়েহে এতিয়া ভাৰত চৰকাৰে বিকল্প চিন্তা চৰ্চা আৰম্ভ কৰিছে আৰু যাৰ মূল্য চীনৰ তুলনাত কম হ'ব পাৰে তাৰ চিন্তা চৰ্চা ইতিমধ্যে আৰম্ভ কৰিছে ধন্যবাদ ধন্যবাদ কুঞ্জন এইখিনি তথ্যৰ বাবে কিন্তু জটিল হ'ব পাৰে ঔষধৰ যদি এনেধৰণৰ নাটনি হৈ থাকে তেনেহ'লে বহু লোক আছে যিসকলক এটা দিনতেই 3-4 বিধ ঔষধৰ প্ৰয়োজন হয় তেনেলোকৰ কি হ'ব সেই বিষয়টোৰ ক্ষেত্ৰত ভাৰত চৰকাৰে অতি শীঘ্ৰে যিখিনি পদক্ষেপৰ কথা আমাৰ সতীৰ্থ সাংবাদিকগৰাকীয়ে কৈছে সেই পদক্ষেপখিনি গ্ৰহণ কৰি বিকল্প উপায়েৰে হ'লেও ঔষধৰ যাতে নাটনি নহয় তাৰ ওপৰত বিশেষ দৃষ্টি ৰখাটো প্ৰয়োজন দুপৰীয়া টাইমছত আৰু বহুকেইটা খবৰ আমি লৈ আহিম সেইটো চবু বাণিজ্যিক বিৰতিৰ পাছত স্বাগতম ৰাজ্যত কৰোণাত দ্বিতীয়গৰাকী চিকিৎসকৰ মৃত্যুৰ খবৰ আহিছে মৃত চিকিৎসকগৰাকী তিনিচুকীয়াৰ ডাক্টৰ পি কে শৰ্মা দুদিন পূৰ্বে এ এম চি এইচত ভৰ্তি কৰোৱা হৈছিল শৰ্মাক জটিল ৰোগত আক্ৰান্ত হৈ আছিল চিকিৎসকগৰাকী ইয়াৰ পূৰ্বে এগৰাকী চিকিৎসক মৃত্যুমুখত পৰিছিল আন এগৰাকী চিকিৎসকৰ কৰোণাত মৃত্যু হৈছে মৃত চিকিৎসকগৰাকী তিনিচুকীয়াৰ ডাক্টৰ পি কে শৰ্মা দুদিন পূৰ্বে এ এম চি এইচত ভৰ্তি কৰোৱা হৈছিল তেওঁক জটিল ৰোগত আক্ৰান্ত হৈ আছিল এই চিকিৎসকগৰাকী কৰোণাৰ এতিয়া ভয়াৱহতা বৃদ্ধি পাইছে মানুহৰ মৃত্যুৰ সংখ্যাও বাঢ়িছে কিন্তু এই জটিলতা হঠাৎ উদ্ভৱ হৈছে পূৰ্বে এই জটিলতাসমূহ নাছিল আৰু পূৰ্বতে এনেধৰণৰ মৃত্যু হোৱা নাছিল কিন্তু এতিয়া যেন কৰোণাৰ কিছু ৰূপ সলনি কৰিছে যাৰ ফলত এই চিকিৎসকৰো মৃত্যু হৈছে এটা সময়ত কোৱা হৈছিল যে কেৱল বয়সীয়াল লোকসকলহে মৃত্যুমুখত পৰিব পাৰে কিন্তু এতিয়া বহু ডেকা যুৱক যুৱতীও মৃত্যুমুখত পৰিছে ইফালে দেশত হুৰাহুৰে বাঢ়িছে এতিয়া কৰোণাৰ সংক্ৰমণ এদিনতেই 30,000ৰো অধিক লোক আক্ৰান্ত হৈ দেশত প্ৰায় 9.5 লাখলৈ বৃদ্ধি পালে কৰোণা সংক্ৰমিত লোকৰ সংখ্যা ইপিনে কৰোণাৰ সংক্ৰমণ বৃদ্ধিৰ পৰিপ্ৰেক্ষিতত অঞ্চল বিশেষে পুনৰ ঘোষণা কৰা হৈছে লকডাউন এটা দিনৰ ভিতৰত দেশত বৃদ্ধি পাইছে 30,000ৰো অধিক কৰোণা সংক্ৰমিত লোক কৰোণা সংক্ৰমিতৰ সংখ্যাই প্ৰতিদিনে গঢ়িছে নতুন অভিলেখ মঙলবাৰৰ দিনটোত 30,000ৰো অধিক বৃদ্ধিৰে দেশত মুঠ কৰোণা সংক্ৰমিত লোকৰ সংখ্যা বৃদ্ধি পালে 9,36,000লৈ দেওবাৰৰ সৰ্বাধিক সংক্ৰমিতৰ সংখ্যা 29,271 অতিক্ৰম কৰিলে মঙলবাৰে লক্ষণীয়ভাৱে দেওবাৰৰ পৰা প্ৰতিদিনে সংক্ৰমিতৰ সংখ্যাই ব্ৰাজিলক অতিক্ৰম কৰি আমেৰিকাৰ পিছতেই দ্বিতীয় স্থানত আছে একেদৰে ভাৰতত বৃদ্ধি পাইছে মৃত্যুৰ সংখ্যাও
24 ঘণ্টাত প্ৰথমবাৰলৈ অভিলেখ গঢ়ি মৃত্যু হল 582 জন লোকৰ। স্বাস্থ্য মন্ত্ৰণালয়ৰ তথ্য অনুসৰি সংক্ৰমিত লোকৰ সংখ্যা বৃদ্ধি পালেও হ্ৰাস পাইছে সংক্ৰমিত সংখ্যা বৃদ্ধিৰ হাৰ। এতিয়া প্ৰতিদিনে বৃদ্ধিৰ হাৰ 3.24%। ভাৰতত কৰোনা সংক্ৰমিতৰ প্ৰাৰম্ভণিতে মাৰ্চত এই হাৰ আছিল 31.28%। আনহাতে দেশত ভিন্ন প্ৰান্তত কৰোনা সংক্ৰমণ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰা আনলক 0.2ৰ মাজতে অঞ্চল বিশেষে বিভিন্ন ৰাজ্যই ঘোষণা কৰিছে লকডাউন। অসমৰ গুৱাহাটী, যোৰহাট, গোলাঘাটত লকডাউন, ঠাই ঠাই আংশিক লকডাউন। অৰুণাচল, মেঘালয়, ত্ৰিপুৰা, বিহাৰৰ বিভিন্ন চহৰ বা অঞ্চলত দিয়া হৈছে সম্পূৰ্ণ লকডাউন। কৰ্ণাটক চৰকাৰে 14 জুলাইৰ পৰা এসপ্তাহৰ লকডাউন দিছে বেংগালুৰু চহৰত। মহাৰাষ্ট্ৰত 18 জুলাইৰ পৰা 23 জুলাইলৈ দ্বিতীয় পৰ্যায়ৰ লকডাউন। চিকিৎসা সেৱা, দুগ্ধ যোগান, জৰুৰীকালীন সেৱাৰ বাহিৰে সকলো বন্ধ থাকিব মহাৰাষ্ট্ৰত। পুনে চহৰত 18 জুলাই পৰ্যন্ত লকডাউন। ছিকিমত 31 জুলাই পৰ্যন্ত আন্তঃজিলা যাতায়াত বন্ধ। বন্ধ আছে দুচকীয়া বাহনৰ লগতে যিকোনো ব্যক্তিগত বাহনৰ চলাচল, জিম, বাৰ আদিও বন্ধ। तो ये हमारी स्ट्रेटजी है, डिसइनफेक्ट का काम चल रहा है, हेल्थ टीम अपना काम कर रही है, एडमिनिस्ट्रेशन ने और पुलिस ने पूरा उसको टाइट किया हुआ है। लोगों से रिक्वेस्ट है कोई भी बाहर ना निकले और पैनिक होने की जरूरत नहीं है। बहुत जरूरी नहीं है कि अगर एक दो आदमी जो ग्रेप का आ गया इसका मतलब सभी आने वाले हैं, ऐसा कुछ नहीं होता है। एनेदोरे लॉकडाउन कंटेनमेंट जोन रे देखे जूझ दिसे कोरोना विरुद्ध। न्यूज डेस्क रिपोर्ट, न्यूज 18, অসম নর্থ ইস্ট। অঞ্চলে বান, করোনা, লকডাউনের মাজতে রাজ্য প্রান্তে প্রান্তে সংঘটিত হয়ে আছে জঘন্য কাণ্ড। ধুবুরীত এগারী বিধবা মহিলাক বলাৎকারের অপচেষ্টা চলালে পঞ্চায়েত সভাপতি। ইপিনে ডিফুট চিকিৎসার নামত এগারী মহিলাক যৌন নির্যাতন চলালে এজন লম্পট চিকিৎসক। ধুবুরীত পঞ্চায়েত সভাপতির জঘন্য কাণ্ড। এগৰাকী বিধৱা মহিলাক বলাৎকাৰৰ চেষ্টা। পঞ্চায়ত সভাপতি সুৰফ আলীৰ বিৰুদ্ধে ভুক্তভোগী মহিলাই তুলিলে এই জঘন্য কাণ্ডৰ অভিযোগ। সোমবাৰে নিশা 10 বজাত ধুবুৰী জিলাৰ টামাৰহাট থানাৰ পাগলাহাট গাঁও পঞ্চায়তৰ সভাপতি সুৰফ আলী শেখে মহিলাগৰাকীৰ ঘৰত অনধিকাৰ প্ৰৱেশ কৰি যৌন নিৰ্যাতনৰ অপচেষ্টা চলোৱাৰ অভিযোগ তুলিছে ভুক্তভোগী মহিলাই। উড়িয়ে ঘট মানে বেড়া উনি শুনতাছি, ঘর ঘর তো না বাড়ির ভিতরে শুনতাছি শুনতাছি, তারপরে ইয়ে বোধ হয় মুক্তি ধরছি নাই, চিল্লি হাল্লা করছে, চিল্লি হাল্লা করাতে মানে এই ভাই ভক্কর গুলি আমার সবাই মানে আসি মানে দেখছি। অভিযুক্ত সুরাফৰ বিৰুদ্ধে ভুক্তভোগী মহিলাগৰাকীয়ে পাগলাহাট আৰক্ষী চকীত দাখিল কৰিছে এক এজাহাৰ। এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যদিও অভিযুক্ত সুরাফ এটিও পলাতক অবস্থান। ইফালে ডিফুট এগারী ইএনটি চিকিৎসকর বিরুদ্ধে উঠিছে আন এক জঘন্য কাণ্ডর অভিযোগ। এগারী মহিলার ডিঙির অসুখ চাবলে অসত উদ্দেশ্যে মহিলাগীর গাত হাত দিছিল অভিযুক্ত চিকিৎসক সোণ কুমার দাসে। ডিফুর অঞ্জলি মেডিকেল হল নামর চেম্বারত মহিলাগীর ডিঙির অসুখ দেখাবলে যাওতে ডিফু মেডিকেল কলেজ হাসপাতালের ইএনটি বিশেষজ্ঞ সোণ কুমার দাসে আপত্তিকরভাবে শরীরের বিভিন্ন অংশত হাত দিছিল। কমপ্লেন জনী ডক্টর দেখাব গৈছিলে, তার থ্রোট বিখুয়া কারণে বিখুয়া কারণে, কিন্তু থ্রোট নাচায় তাই প্রাইভেট পার্টস সুইসে বলে কৈছে এলিগেশনটা। তো সেইমতে আমি কেস রেজিস্টার করা হয়েছে, ডক্টরজনে যদি সঁচাকে যদি তেনে করেছে তেনে আইনমতে তেখেতক অ্যারেস্ট করা হব।
ঘটনাটো সহজভাৱে লব নোৱাৰি মহিলাগৰাকী আৰক্ষী থানাত গোচৰ তৰাৰ পিছতে ডিফু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত চিকিৎসকগৰাকী। বিউ ৰিপৰ্ট নিউজ এটিন অসম নৰ্থ ইষ্ট। এবাৰ এনএছচিএন আইএম সাংঘাতিকভাৱে ক্ষোভিত হৈ পৰিছে। খঙত আছে এই উগ্ৰপন্থী সংগঠনটো। এনএছচিএন আইএমৰ কিয় হঠাৎ খং উঠিছে সবিশেষ আমি জনাম চমু বাণিজ্যিক বিৰতিৰ পাছত। জনাব বিচাৰিছোঁ, যোৰহাটত অনিৰ্দিষ্টকাললৈ লকডাউন বৃদ্ধি কৰা হৈছে। আজি সন্ধিয়া 7 বজাৰ পৰা লকডাউন দিয়া হৈছে, কিন্তু কেতিয়ালৈকে লকডাউন থাকিব সেয়া এতিয়ালৈকে নিশ্চিত হোৱা নাই। অনিৰ্দিষ্টকাল বুলি কোৱা হৈছে, অনিৰ্দিষ্টকাললৈ যোৰহাটত লকডাউন চলি থাকিব। কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে, যাৰ বাবে প্ৰশাসনে এই সিদ্ধান্ত লৈছে। ইতিমধ্যে পূৰ্বৰ প্ৰতিবেদনত আমি আপোনালোকক উল্লেখ কৰিছিলোঁ যে ভাৰতবৰ্ষৰ কেইবাখনো নগৰ চহৰ এনেকুৱা আছে য'ত হঠাতে লকডাউন দি দিয়া হৈছে আৰু বহুদিনলৈকে এই লকডাউন চলি থাকিব বুলি ঘোষণা কৰা হৈছে। এবাৰ অসমৰ যোৰহাটত অনিৰ্দিষ্টকালীন লকডাউন ঘোষণা কৰা হৈছে। মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে এইখিনি তথ্য আমালৈ আহিছে। আজি সন্ধিয়া 7 বজাৰ পৰাই ঘোষণা কৰা হৈছে লকডাউন। এই লকডাউন অনিৰ্দিষ্টকাললৈ এনেধৰণে চলি থাকিব। আমাৰ সতীৰ্থ গৌতম আছে ফোনলাইনত অধিক জনাবলৈ। গৌতম, অনিৰ্দিষ্টকাললৈ দিয়া হৈছে, কেতিয়ালৈকে লকডাউন থাকিব কোনো ধৰণৰ ঠিকনা নাই, বহু ধৰণৰ বহুকেইটা এতিয়া পজিটিভ কেছ সন্মুখলৈ আহিছে যাৰ বাবে এই লকডাউন। হয় প্ৰাঞ্জল, আমি দেখিবলৈ পাইছো যোৰহাটত 15 জুলাই তাৰিখলৈকে লকডাউন ঘোষণা কৰিছে যোৰহাট জিলা প্ৰশাসনে। কিন্তু এই লকডাউন আছিলে যোৰহাট পৌৰসভাৰ অধীনৰ অঞ্চলসমূহৰ কাৰণে, অৰ্থাৎ যোৰহাট নগৰখনত 19টা ৱাৰ্ডত। আৰু শনি আৰু দেওবাৰে এই লকডাউন সম্প্ৰসাৰিত হৈছিলে পৌৰ এলেকাৰ লগতে কিছু পঞ্চায়ত এলেকালৈও। কিন্তু আজি যিটো নিৰ্দেশনা ওলাইছে, যোৰহাট জিলা দণ্ডাধীশে যিটো নিৰ্দেশনা দিছে, সেই অনুসৰি কাইলৈ পুৱা 7 বজাৰ পৰা, অৰ্থাৎ 16 জুলাই পুৱা 7 বজাৰ পৰা পুনৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা নিৰ্দেশ নিদিয়া পৰ্যন্ত এই লকডাউন অব্যাহত থাকিব। আৰু ইয়াৰ লগত এবাৰ যি নতুনকৈ সন্নিৱিষ্ট কৰা হৈছে যে কেৱল যোৰহাট নগৰ অঞ্চলেই নহয়, ইয়াৰ লগতে যোৰহাট নগৰৰ কাষৰ যিসমূহ অঞ্চল, অৰ্থাৎ চিলামৰা তিনিআলি পৰ্যন্ত, ঠিক সেইদৰে লিচুবাৰী চাৰিআলি পৰ্যন্ত, ৰৰিয়া চাৰিআলি পৰ্যন্ত, ঠিক সেইদৰে নগৰৰ অদন্তা বাইপাছ, মালোৱালী বাইপাছ, ঠিক সেইদৰে সবাইবন্ধা বাইপাছ, বৰিগাঁও বাইপাছ, কেন্দুগুৰি বাইপাছ, যোৰহাট ইঞ্জিনিয়াৰিং কলেজ গেট, গড়মূৰ জে ই চি কেম্পাছ, ঠিক সেইদৰে জেল তিনিআলি, আৰু ঠিক সেইদৰে যি সদৰ তিনিআলি, এই পৰ্যন্ত এই লকডাউনৰ পৰিসৰ বৃদ্ধি কৰা হৈছে। আৰু এই গুৰুত্বপূৰ্ণ কথাটো হৈছে যে বিগত এসপ্তাহ ধৰি যিহেতু যোৰহাটৰ নগৰ অঞ্চলৰ সমূহ দোকান পোহাৰ বন্ধ আছিলে, কাৰ্যালয়সমূহ বন্ধ আছিলে, কিন্তু এই সময়ছোৱাত যিসমূহ পাইকাৰী বিক্ৰী কৰা যিখিনি প্ৰতিষ্ঠান, অৰ্থাৎ গেলামাল বিক্ৰী যিসমূহ পাইকাৰী প্ৰতিষ্ঠান, সেই প্ৰতিষ্ঠানসমূহ পুৱা 7 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে খোলাৰ অনুমতি প্ৰদান কৰা হৈছে। তাৰ লগতে যিসমূহ খুচুৰা বিক্ৰী প্ৰতিষ্ঠান গেলামাল সামগ্ৰীসমূহৰ, সেয়া 12 বজাৰ পৰা 6 বজালৈকে, অৰ্থাৎ দুপৰীয়া 12 বজাৰ পৰা বিয়লি 6 বজালৈকে বিক্ৰীৰ অনুমতি প্ৰদান কৰা হৈছে। আৰু তাৰ লগতে গেলামাল সামগ্ৰীসমূহ, ঠিক সেইদৰে ভেজিটেবল সামগ্ৰী, ফল মূল, মাছ মাংস আৰু পেকেজ ড্ৰিংকিং ৱাটাৰ, এইসমূহ সামগ্ৰী হোম ডেলিভাৰীৰ বাবে অনুমতি প্ৰদান কৰা হৈছে। আৰু এই যিটো নিৰ্দেশ ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনৰ পৰা দিয়া হৈছে, যোৰহাট জিলা দণ্ডাধীশে দিছে, তাত এইখিনি কথা উল্লেখ আছে। সকলো বহু লোকৰ মনত এইটো এটা চিন্তা হৈ আছিল যে লকডাউন অব্যাহত থাকিব নেকি। হয়, যোৰহাটত লকডাউন অব্যাহত থাকিব, আৰু লকডাউন অব্যাহত থাকিব গৌতম, কিন্তু অনিৰ্দিষ্ট কাললৈ। এতিয়া মই জানিব বিচাৰিছোঁ যিসমূহ আন্তঃজিলা যাতায়াত, যোৰহাটৰ মাজেদি যিসমূহ জিলালৈ যাতায়াত হ'ব, সেইসমূহ পূৰ্বৰ দৰে চলি থাকিবনে? নিশ্চয়কৈ প্ৰাঞ্জল, এই অৰ্ডাৰটো সেইখিনি কথা উল্লেখ নাই, কিন্তু ইয়াত পূৰ্বৰ যি নিৰ্দেশ দিয়া হৈছিলে তাত যিহেতু যোৰহাটৰ মাজেৰে যোৱা যিহেতু বাইপাছ আছে, বাইপাছেদি যিসমূহ অন্যান্য জিলালৈ যাতায়াত কৰা যিসমূহ লোক সেইসমূহ যাব পাৰিব, সেই ক্ষেত্ৰত কোনো হয়তো বাধা নিষেধ নাথাকিব। কেৱল নগৰ অঞ্চলৰ যোৰহাট জিলাৰ যিসমূহ বাসিন্দা, অৰ্থাৎ নগৰ অঞ্চলত যিসকল লোকে বসবাস কৰে, তেওঁলোকৰ বাবে এই নিষেধাজ্ঞা বলবৎ হ'ব, অৰ্থাৎ লকডাউন মানি চলিব লাগিব, আৰু ভংগকাৰীসকলৰ ওপৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি জানিবলৈ দিছে। আৰু ইয়াৰ পূৰ্বে যিটো নিৰ্দেশ দিছিলে, যিটো নিৰ্দেশনা জাৰি কৰা হৈছিলে, অৰ্থাৎ 9 জুলাইৰ পৰা 15 জুলাইলৈকে যিটো লকডাউনৰ ঘোষণা কৰা হৈছিলে, তাত যিসমূহ নিৰ্দেশাৱলী আছিলে, ৰিলেক্সেশ্যন য'ত য'ত দিয়া হৈছিলে, সেইখিনি এই নিৰ্দেশনাটোতো অব্যাহত একেই থাকিব বুলি আমি জানিব পাৰিছোঁ। কেৱল লকডাউনৰ পৰিসৰটো বৃদ্ধি কৰা হৈছে। মই ইয়াৰ পূৰ্বে যি উল্লেখ কৰিছোঁ যে যোৰহাটৰ দাঁতিকাষৰীয়া যিসমূহ চাব আৰ্বান অঞ্চল, সেই অঞ্চলসমূহলৈও এই লকডাউনৰ অঞ্চলসমূহৰ পৰিধি বৃদ্ধি কৰা হৈছে, আৰু পুনৰ যেতিয়ালৈকে নিৰ্দেশ নিদিয়ে তেতিয়ালৈকে। আপুনি বৃদ্ধি হোৱাৰ কথা ক'লে গৌতম,
সমগ্র জিলাখনতে এই লকডাউন থাকিব দাঁতিকাষৰীয়া যিসমূহ জিলা আছে তার আশে পাশে লকডাউনের কিবা প্রভাব থাকিব নাকি আকৌ এবার যদি আপনি কই দিয়ে সেই কথাখিনি হয় নহয় প্রাঞ্জল সমগ্র জিলাখনত নহয় যোরহাট নগর অঞ্চলত মাত্র 19টা ওয়ার্ড আছে সেই যোরহাট পৌরসভার অন্তর্গত নগরখন আর সেই নগরখনের সংলগ্ন যিকেইটা সাব আর্বান অঞ্চল আছে মই পুনর্বার জনাব বিচাৰিছো যে চিনামৰা তিনিআলি পর্যন্ত লিচুবাড়ি চারিআলি পর্যন্ত ৰৰিয়া চারিআলি পর্যন্ত অজন্তা বাইপাস মালোয়ালি বাইপাস সৰবাইবন্ধা বাইপাস বৰিগাঁও বাইপাস কেন্দুগুড়ি বাইপাস অর্থাৎ এটিউডৰ পৰা বাইপাসলৈকে সংযোগী যিসমূহ পথ আছে সেই পথসমূহ গৈ যিসমূহ স্থানত বাইপাসত লাগিছেগৈ সেই অঞ্চললৈকে এই লকডাউন অব্যাহত থাকিব বুলি আমাক আমি এই নির্দেশনাটোত উল্লেখ আছে আৰু তার লগতে যি জেইচি কেম্পাস আছে গড়মূৰত সেই জেইচি কেম্পাস পর্যন্ত ঠিক সেইদরে জেল তিনিআলি অর্থাৎ কেবিলি গলে যে জেল তিনিআলি পোৱা যায় জেল তিনিআলি পর্যন্ত কৃষি বিশ্ববিদ্যালয়লৈ যোৱাৰ যিটো পথ আছে সেই অংশলৈকে আৰু যি সদৰ তিনিআলি লিচুবাড়ি জেল তিনিআলিৰ পৰা এগ্ৰিকালচাৰ কেম্পাস হৈ যি সদৰ তিনিআলিলৈ যোৱা হয় সেই অঞ্চলটোতো এই লকডাউন অব্যাহত থাকিব আৰু তাক বাদ দি বাকীসমূহ অঞ্চল অর্থাৎ তিতাবৰ মৰিয়নি এই কিয়ক এই অঞ্চলসমূহত কিন্তু লকডাউনৰ বিষয়ে এই নিৰ্দেশনাটোত কোনো কথা উল্লেখ কৰা নাই ধন্যবাদ জনাইছো গৌতম এইখিনি তথ্যৰ বাবে আমি পুনৰবাৰ জনাই দিব বিচাৰিছো যে কৰোণা সংক্ৰমণ ৰোধৰ বাবে এইবাৰ যোৰহাটত লকডাউন বৃদ্ধি কৰা হৈছে অনিৰ্দিষ্ট কাললৈ লকডাউন বৃদ্ধি কৰা হৈছে যোৰহাটত কাইলৈ পুৱা 7 বজাৰ পৰা এই লকডাউন আৰম্ভ হ'ব কিন্তু অনিৰ্দিষ্ট কাল কোনো ধৰণৰ নিৰ্ধাৰণ নাই কোনো ধৰণৰ সময়সীমাৰ নিৰ্ধাৰণ কৰা হোৱা নাই যে আমুক তাৰিখলৈহে হ'ব লকডাউন এতিয়া অনিৰ্দিষ্ট কালৰ বাবে এই লকডাউন যোৰহাটত ঘোষণা কৰি দিয়া হৈছে বিশেষকৈ যোৰহাট নগৰখন আৰু ইয়াৰ আশে পাশে থকা অঞ্চলসমূহ যিখিনি তথ্য আমাৰ সাংবাদিকগৰাকীয়ে জনালে সেই অঞ্চলসমূহত লকডাউন পূৰ্ণ পৰ্যায়ত থাকিব গেলামালৰ দোকান খোলাৰ নিৰ্দিষ্ট সময়সীমা বান্ধি দিছে সেই সময়সীমাৰ ভিতৰত গেলামালৰ দোকানসমূহ খুলিব পাৰিব আৰু এটা গুৰুত্বপূৰ্ণ খবৰ অৰুণাচল প্ৰদেশৰ লংটিঙত 6 এনএসসিএন আইএমৰ সশস্ত্ৰ গেৰিলাক নিৰাপত্তাৰক্ষীয়ে হত্যা কৰাক লৈ এতিয়া ভীষণ ক্ষুব্ধ হৈ পৰিছে নগা সশস্ত্ৰ বিদ্ৰোহী সংগঠনটো এবাৰ ভাৰত চৰকাৰক এসপ্তাহৰ সময়সীমা বান্ধি দি ভাবুকি দিছে এনএসসিএন আইএমে ভীষণ খং এনএসসিএন আইএমৰ টিকপিটিক হেৰুৱাই পেলাইছে এনএসসিএন আইএমে বিগত 11 জুলাইত মিয়ানমাৰ সীমান্তৱৰ্তী অৰুণাচল প্ৰদেশৰ এই স্থানতেই সংঘটিত হৈছিল এক ভয়ংকৰ এনকাউণ্টাৰ এই ভয়ংকৰ সংঘৰ্ষত আছাম ৰাইফলছ আৰু অৰুণাচল আৰক্ষীৰ গুলীত নিহত হৈছিল 6 সশস্ত্ৰ এনএসসিএন আইএমৰ গেৰিলা ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰিছিল অত্যাধুনিক মাৰণাস্ত্ৰ 11 জুলাইৰ এই ভয়ংকৰ সংঘৰ্ষৰ পিছতেই 1997 চনৰ পৰা যুদ্ধবিৰতিত থকা এনএসসিএন আইএম ক্ষুব্ধ হৈ উঠিছিল কঠোৰ ভাষাৰে সমালোচনা কৰিছে ভাৰত চৰকাৰক কেৱল সমালোচনা কৰিয়ে ৰৈ যোৱা নাই এনএসসিএন আইএম ভাৰত চৰকাৰক দিলে এসপ্তাহৰ সময়সীমা নগা সশস্ত্ৰ বিদ্ৰোহী সংগঠন থুইংগালেংমুইভা নেতৃত্বাধীন এনএসসিএন আইএমে ভাৰত চৰকাৰক কঠোৰ ভাষাৰে সমালোচনা কৰি এসপ্তাহৰ সময়সীমা বান্ধি দিলে কেৱল সমালোচনাতেই ৰৈ যোৱা নাই এনএসসিএন আইএম এইবাৰ দিলে এসপ্তাহৰ সময়সীমা ভাৰত চৰকাৰক এসপ্তাহৰ সময়সীমা বান্ধি দিলে থুইংগালেংমুইভা নেতৃত্বাধীন এনএসসিএন আইএমে এনএসসিএন আইএমৰ প্ৰশ্ন অৰুণাচলৰ নগা অধ্যুষিত অঞ্চল কি যুদ্ধবিৰতিত নপৰে নগা অধ্যুষিত অঞ্চল মানে কি যুদ্ধবিৰতিৰ পৰিসীমা নহয় এই প্ৰশ্নৰ অৱতাৰণা কৰি ভাৰত চৰকাৰক নগা বিদ্ৰোহী সংগঠনটোৱে বান্ধি দিলে এসপ্তাহৰ সময়সীমা সময়সীমা এসপ্তাহ এসপ্তাহৰ ভিতৰত লিখিতভাৱে ভাৰত চৰকাৰে এনএসসিএন আইএমক দিব লাগিব লিখিত স্পষ্টীকৰণ অন্যথা অন্যথা সন্মুখীন হ'ব লাগিব ভীষণ পৰিস্থিতিৰ চকুৰীয়া নহ'ব এনএসসিএন আইএম এনএসসিএন আইএমৰ এই ভাবুকিৰ মাজতেই মঙলবাৰে মধ্যস্থতাকাৰী আৰ এন ৰবিয়ে 6টা বিদ্ৰোহী গোটৰ উমৈহতীয়া মঞ্চ এন এন পি জি এছৰে এক বৈঠকত মিলিত হয় প্ৰাপ্ত তথ্যমতে এন এন পি জি এছৰে চুক্তিত স্বাক্ষৰ কৰিবলৈ সাজু হৈছে আৰ এন ৰবি বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এতিয়া ভাৰত চৰকাৰে এই ক্ষেত্ৰত কেনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে সেয়া হ'ব লক্ষ্য ইয়াৰ লগে লগে আজিৰ দ্য প্ৰাইম টাইম শ্ব'ৰ পৰা বিদায় লৈছোঁ নমস্কাৰ